নমস্কাৰ আৰু স্বাগতম জনাইছো আপোনাৰ মতৰ আন এটি খণ্ডলৈ আপোনালোকক স্বাগতম জনাইছো আৰু মই গীতাশ্রী আজি আহি উপস্থিত হৈছো হি এটা নৈৰ পাৰঘাটত এই মুহূৰ্তত দেখিছে ইনলেণ্ড ৱাটাৰ ট্ৰান্সপোৰ্ট ডিপাৰ্টমেণ্টৰ এই পাৰঘাট গুৱাহাটী কৰুৱা পাৰঘাট আৰু ইয়াৰ পৰা আমি যাত্ৰা কৰিম অৰ্থাৎ গুৱাহাটীৰ পৰা উত্তৰ গুৱাহাটীলৈকে আমি যাত্ৰা কৰিম আৰু এই যাত্ৰা পথত ফেৰীৰে যাত্ৰা কৰিম আৰু আমি চেষ্টা কৰিম ফেৰীত উঠি যিসকল তাত লোক আছে যিসকল যাত্ৰী আছে তেওঁলোকৰ সৈতে কিছু কথা পাতিম নিৰ্বাচন সন্মুখত নিৰ্বাচন কেন্দ্ৰিক কথা বতৰা যিখিনি আছে সকলোৱে পাতিবলৈ আৰম্ভ কৰিছে চাৰিওফালে প্ৰাৰ্থী কেনেকুৱা পাৰ্টিৰ কি অগ্ৰগতি বা কোন পিছুৱাই আছে কোন আগুৱাই আছে এইবোৰ গোটেই চৰ্চা সকলোৰে মাজত আৰম্ভ হৈ গৈছে আৰু তেনে তেওঁলোকৰ মনৰ বতৰা ল'বলৈ আমি চেষ্টা কৰিম আৰু লগতে কাৰ কি সমস্যা কোনে কোনবোৰ সমস্যাত চৰকাৰে অধিক গুৰুত্ব দিয়াটো বুলি ভাবে সেই গোটেইখিনি আমি পাতিম যাত্ৰীসকলৰ সৈতে আহক তেনেহ'লে আৰম্ভ কৰোঁ আমাৰ যাত্ৰা এম ভি জাজিৰে আমি আৰম্ভ কৰিছোঁ আমাৰ যাত্ৰা আৰু আপোনাৰ মতত ইয়াত যিহেতু বহুখিনি যাত্ৰী আছে পাৰিলে তেওঁলোকৰ অকণমান কথা তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম তেওঁলোকৰ সৈতে কথা পাতিম যে নিৰ্বাচনো আহিছে তেওঁলোকে কিভাৱে মই প্ৰথমে আপোনাৰ ওচৰলৈ আহিছোঁ আজি আমাৰ অনুষ্ঠানত আমি সদায় বাছেৰে যাত্ৰা কৰোঁ আজি আমি ফেৰীৰে যাত্ৰা কৰি সকলো যাত্ৰীৰ কথা অলপমান জানি নিৰ্বাচনটো আহি আছে নিৰ্বাচনৰ কথা বতৰাবোৰ কেনেকুৱা দেখিছে কাৰ পিনে কেনেকুৱা ঢৌ বলা গম পাইছে কি কি ভাবিছে নিৰ্বাচন নিৰ্বাচনতো এইবাৰ বিজেপিৰে এখন সম্ভাৱনা আছে যিহেতু ঢৌটো মই বিজেপিৰ ফালেই দেখিছোঁ কাৰণ বাকীবোৰ যিবোৰ পাৰ্টি আছে তেওঁলোকৰ প্ৰচাৰো বহুত মানে ঠিকমতে হোৱা নাই আৰু যেনেধৰণে আগবাঢ়িব লাগিছিল তেওঁলোকে আগৰ পৰাই যথেষ্ট মানে ঢিলাই দিলে যিটো কাৰণত তেওঁলোকে ইমান আগবাঢ়িব নোৱাৰিব এইবাৰ মানে প্ৰাৰ্থীয়ে মানে কেম্পেইনিং ইমান আশা কৰা ধৰণে কৰা নাই বুলি ভাবিছে এতিয়া আপুনি ক'লৈ গৈ আছে একে উত্তৰ গুৱাহাটীৰ বাসিন্দা আপুনি নে গুৱাহাটী উত্তৰ গুৱাহাটীৰ উত্তৰ গুৱাহাটীৰ বাসিন্দা হিচাপে মই যদি সোধোঁ এতিয়া গুৱাহাটীৰে আপুনি এতিয়া ভোটাৰ হ'ব গুৱাহাটীত কিবা সাল সলনি কৰা কিবা নতুনত্ব অনা তেনেকুৱা কিবা কথা বতৰা ভাবে নেকি সাল সলনিটো আৰু কিবা ভাল হ'ব লাগে আৰু প্ৰাৰ্থীৰ পৰা আৰু কিবা বিচাৰে গুৱাহাটীৰতো উন্নয়নটো যথেষ্ট আছে গতিকে গুৱাহাটীত উন্নয়ন ইমান নালাগে গতিকে সামগ্ৰিকভাৱে গোটেই অসমৰহে উন্নয়ন লাগে কেনেকুৱা উন্নয়ন লাগে ঠিক আছে সমগ্ৰ অসমত যদি উন্নয়নৰ কথা কৈছে মানে ধৰক এইটো কথা হৈছে মানে কি চিকিৎসাৰ ক্ষেত্ৰতে চাব গ'লে গুৱাহাটীত ভাড়াগড় যিখন জি এম চি এইচ আছে তাতেই গোটেইখিনি মানে অসমৰ চুকে কোণে যিমান ৰোগী আছে গোটেইবোৰ ইয়ালৈকে আহে কাৰণ ইয়াত চিকিৎসাটো খুবেই ভাল বুলি কয় বাকীবোৰ ডিষ্ট্ৰিক্টতো যেনেকৈ খুলিছে মেডিকেল কলেজ কিন্তু তাতে পৰ্যাপ্ত ডক্টৰ নাই বা সা সুবিধা নাই সেইটো কাৰণে মানুহবোৰ ইয়ালৈ আহে তাৰমানে আপুনি ক'বলৈ বিচাৰিছে যে স্বাস্থ্যখণ্ডটোত আৰু বেছি নহয় স্বাস্থ্যখণ্ডটো অকল গুৱাহাটী কেন্দ্ৰিক হৈ থাকিলে নহ'ব স্বাস্থ্যখণ্ডটো একচুৱেলি গুৱাহাটীৰ জি এম চি এইচৰ নিচিনাকৈ বাকীবোৰ মেডিকেল কলেজো উন্নত হ'ব লাগে আৰু তাতেও স্পেচিয়েলিষ্ট ডক্টৰ থাকিব লাগে যাতে ৰোগীয়ে তেজপুৰৰ পৰা গুৱাহাটীলৈ আহিব নালাগে তেজপুৰৰখিনি তেজপুৰতে তেজপুৰতে যাতে চিকিৎসা খুব গুৰুত্বপূৰ্ণ কথা তেওঁ এটা উল্লেখ কৰিছে আমাৰ যাত্ৰাও ইতিমধ্যে আৰম্ভ হৈছে আৰু এই ধৰণে ইয়াত দেখিছে নদীৰে আমি যিহেতু যাত্ৰা কৰি আছোঁ ইয়াত যাত্ৰাকালতে আৰু আপোনাৰ পৰা অকণমান মত ল'ম নিৰ্বাচনৰ পৰিৱেশটো কেনেকুৱা দেখিছে এইটো ভালেই দেখিছোঁ ভালেই দেখি আছে কিবা উন্নয়নৰ কথা ক'বলৈ গ'লে কিবা সমস্যাৰ কথা ক'বলৈ গ'লে কি সমস্যাটো এতিয়া অলপ চলপ থাকিব কিছু ঠিক হৈছে আগতকৈ সময়ত দেখা যাব সময়ত দেখা যাব ঠিক আছে আৰু এইফালে বহু লোক আছে তেওঁলোকৰ পৰা কথা পাতিব অকণমান মাত দিবচোন এইফালে ক'লৈ গৈ আছে কিমানমান সময় লাগে কওকচোন ইয়াৰ পৰা আমি এইটো যিটো ঘাটৰ পৰা আৰম্ভ কৰিছোঁ তাৰ পৰা ৰজাদুৱাৰ ঘাটলৈকে ৰজাদুৱাৰ ঘাটলৈ এনেই বাৰিষাৰ সময়ত অলপ বেছি টাইম লাগে এতিয়া খৰালি মোটামুটি ধৰক 20 মিনিট মানত পাই যায় পাই যায় এই যে যাত্ৰা এতিয়াতো দলংখনো হৈ আছে এতিয়াতো অকণমান সহজ হ'বলৈ গৈ আছে নিৰ্বাচনৰ কথাখিনি কওকচোন নিৰ্বাচন কেন্দ্ৰিক কথা বতৰাবোৰ চাৰিওফালেতো কেম্পেইন আৰম্ভ হৈ গৈছে প্ৰাৰ্থী একদম উজনি অসমটো ৰজন জনাই আছে নমিনেশ্যন ফাইলিং হৈ গ'ল কেনেকুৱা দেখিছে পৰিৱেশটো বৰ্তমান ঠিকে চলি আছে এতিয়া ঠিকে আছে কিবা সমস্যাৰ কথা ক'ব নেকি সমস্যা এতিয়া বৰ্তমান সমস্যাটো আছেই বহুত আৰু বা কিবা দাবী থাকিব নেকি চৰকাৰৰ প্ৰতি যে এনেকুৱাখিনি সুবিধা কৰি দিব লাগে সুবিধা মানে এতিয়াতো দলংখন হ'লে আৰু ভালেই হয় দলংখন বনাই আছে সেইখন হ'লে আমাৰ এইফালে ৰাইজৰ মানুহৰ সুবিধা হয় অলপ
দলংখন নিশ্চয়কৈ হ'ব, যিহেতু আমি দেখি আছোঁ কনষ্ট্ৰাকশ্যন দলংখন হয়তো আৰু এবছৰমানৰ ভিতৰত চাগে দলংখন হৈ যাব। কিমান সময় লাগিব এতিয়া আমাৰ ইয়াৰ পৰা? এতিয়া মোটামুটি 20-25 মিনিটৰ তেনেহ'লে আৰু 20 মিনিটমানৰ আমাৰ যাত্ৰা আছে সিটো পাৰলৈকে, অৰ্থাৎ আমি গুৱাহাটীৰ পৰা আৰম্ভ কৰি উত্তৰ গুৱাহাটী পাবলৈকে আৰু এই 20 মিনিটমানৰ সময় যিখিনি লাগিব। আৰু পানীৰ মাজত সেই ধৰণে সকলোৱে সদায় অহা যোৱা কৰে, তেওঁলোকে কৈছে যে বাৰিষা অকণমান বেছি সময় লাগে, কিন্তু দলং যিখন হ'ব দলংখন হ'লে তেওঁলোকৰ আৰু সুবিধা হ'ব। সেইফালে ঘৰ নে গুৱাহাটীৰ ঘৰ নে উত্তৰ গুৱাহাটীৰ ঘৰ? সদায়তো এনেকৈ অহা যোৱা কৰে, সদায় কৰোঁ। এতিয়া নিৰ্বাচন কেন্দ্ৰিক কথা বতৰা, আমাৰ অনুষ্ঠানটো নিৰ্বাচনৰ, নিৰ্বাচন কেন্দ্ৰিক কথা বতৰাবোৰ কেনেকুৱা দেখিছে? চাৰিওফালে একেবাৰে ৰাইজাই কৰি আছে নিৰ্বাচনৰ, সেইটো ভাল লাগিছে। সেইটো আৰু এইটো দলংটো বনাই আছে ইফালে, সেইটো হ'লে আৰু সুবিধা হৈ যাব ৰাইজৰ। দেখি আছে, ঠিক আছে। এতিয়া গুৱাহাটী কেন্দ্ৰিক আৰু কথা বতৰা ইফালে পাতিম, অকণমান মাত দিবচোন দাদা, কেনেকুৱা দেখিছে নিৰ্বাচনৰ চাৰিওফালেতো পৰিৱেশ একেবাৰে গৰম, নিৰ্বাচনৰ নিৰ্বাচন গৰমেই হৈছে। কেণ্ডিডেটৰ কি বেছি গুৰুত্ব নে পাৰ্টিটোৰ বেছি গুৰুত্ব? এতিয়াতো বিজেপি চৰকাৰে কৰিছে যিখিনি কৰিব লাগে, এতিয়া অহা দিনকেইটা আৰু জন পৰিণত হয়। এইবাৰতো বিপিএফৰ আছে, কংগ্ৰেছৰ আছে, এফালে বিজেপিৰ দিলীপ শইকীয়া আছে, কেনেকুৱা দেখিছে যুঁজখন? তিনিগুণীয়া নে দুগৰাকীৰ মাজত? সেনেকে পাৰ্টিত বিশেষ কথা নাজানো, পাৰ্টিত ঘূৰাও নাযায়, বেপাৰত ব্ৰানিজ কৰি থকা মানুহ। এতিয়া ওদালগুৰিৰ যদি মূল সমস্যাৰ কথা আমি যদি সুধোঁ, ওদালগুৰিত সমস্যা কোনবোৰৰ ওপৰত প্ৰাৰ্থী কেইগৰাকীয়ে পাৰ্টীয়ে গুৰুত্ব দিব লাগে বুলি ভাবে? ৰাস্তা পদূলি বিশেষ বহুত অসুবিধা হৈ আছে, মানে ৰাস্তাবোৰ বেয়া, ৰাস্তাবোৰ বেয়া আছে। ধন্যবাদ। ৰাস্তা ঘাটৰ সমস্যা এটা আছে বুলি, যিহেতু তেওঁ দৰং ওদালগুৰিৰ ভোটাৰ, এইবাৰ নতুন দৰং ওদালগুৰি ডিলিমিটেশ্যনৰ পিছত এইবাৰ দৰং ওদালগুৰি সমষ্টিটো হৈছে। আৰু এই ধৰণে আমাৰ যাত্ৰা অব্যাহত আছে, অকণমান ভিতৰলৈকেও সোমাই যাবলৈ যত্ন কৰিম, আৰু তাতো আহকচোন কোনে কি কয় সেয়া জানো। যিহেতু এই যাত্ৰা আমাৰ অব্যাহত আছে, ইয়াত বিভিন্নজনৰ মনৰ কথা আমি জানিবলৈ যত্ন কৰিছোঁ। অকণমান মাতিব নেকি, ক'লৈ গৈ আছে, উত্তৰ গুৱাহাটী ক'ত থাকে? দৰঙত, তাৰমানে এইফালে বেজেৰা হৈ, তেনেকৈ বেজেৰা হৈ যে ওলাই যায় সেইফালেৰে যাব। দৰঙৰ এইবাৰ নিৰ্বাচনী যিটো বতৰ, দৰং ওদালগুৰি নতুন সমষ্টি, কেনেকুৱা দেখিছে? বৰ্তমান ভালে, তাত বিজেপিৰ প্ৰভাৱ বেছি, বিজেপিৰ প্ৰভাৱ বেছি দেখিছে। তাততো কংগ্ৰেছৰ প্ৰাৰ্থী দিছে, বিপিএফৰ প্ৰাৰ্থী দিছে, দুৰ্গা দাস বৰুৱাৰ প্ৰাৰ্থী, দিলীপ শইকীয়াটো আছেই, দিলীপ শইকীয়া জিতিব আমাৰ মনে কয়, মনে কয় দিলীপ শইকীয়া জিকিব। দৰং ওদালগুৰি কিবা চকুত পৰা কিবা দিশ আছে নেকি, যিখিনি আপোনালোকে অনুকিয়াই দিবলৈ বিচাৰিব যে এইখিনি সমস্যা আছে, সমাধানটো লাগে? সমস্যাটো বহুত আছিল, এতিয়া সমস্যা ৰাস্তা সমস্যাটো আধা হৈ গ'ল, আকৌ নতুনকৈ এটা ৰিং ৰোড গৈ আছে সেইফালে দিয়া। এগৰাকীয়ে কৈছে যে বিটিএডিত বাট পথৰ অকণমান সমস্যা আছে, ৰাস্তা ঘাটৰ। বিটিএডটো সিমান গম নাপাওঁ, মই যিটো এৰিয়াত থাকোঁ মই সেইটো গম নাপাওঁ, ৰাস্তা ঘাটৰ কোনো সমস্যা নাই। এগৰাকীয়ে কৈছে যে চিকিৎসাৰ ক্ষেত্ৰত যিবোৰ আন আন ঠাইৰ চিকিৎসালয়, এগৰাকী যাত্ৰীয়ে কৈছে আপোনালোকৰ সৈতে, আমাৰ সৈতে একেলগে যাত্ৰা কৰি থকা, যে চিকিৎসাৰ ক্ষেত্ৰটোৰ ওপৰত আৰু অধিক গুৰুত্ব দিয়া হ'ব লাগে, আপুনি কি ভাবে সেই কথাটো কওকচোন? এইটো দৰং ডিষ্ট্ৰিক্টত যিহেতু আমাৰ বেছি আমাৰ গুৱাহাটীতে আহিবলগীয়া হয়, সেইটো অলপ মেডিকেল ক্ষেত্ৰত অলপ কৰিবলগীয়া আছে। ধন্যবাদ। আৰু এই ধৰণে আমি আমাৰ যাত্ৰা অব্যাহত আছোঁ, অকণমান সময় বিচাৰিছোঁ আপোনাৰ পৰা। ক'ৰ ভোটাৰ আপুনি, ক'লৈ গৈ আছে? মই জলহলৈ যাই আছোঁ। জলহলৈ গৈ আছে, এইবাৰ নিৰ্বাচনী গোটেই বতৰটো কেনেকুৱা দেখিছে? ভালে দেখিছোঁ। কাৰ পিনে ঢাল বেছি খাইছে? বৰ্তমান বিজেপি ছাপৰ্টত ৰাইজ বহুত আছে। যুঁজখন কেনেকুৱা হ'ব বুলি ভাবে? যুঁজ তেনেকুৱা হ'ব লগা নাই, চৰকাৰ ওপৰতো আছে, তলতো আছে, অসম চৰকাৰ আছে বিজেপি, আৰু কেন্দ্ৰীয় চৰকাৰ আছে বিজেপি, য'ত চৰকাৰ থাকে ৰাইজে চৰকাৰৰ হিতকাংক্ষীয় হয়, বেছিভাগ মেজৰিটি বিজেপিৰ ফালে আছে। এতিয়া যেতিয়া আমি সমস্যাৰ কথা কওঁ, চৰকাৰক কিছু কিছু আমি যে এইখিনি ক্ষেত্ৰত আৰু অকণমান সুবিধা লাগিছিলে বা এইখিনি কিবা চকুত পৰা দিশ, তেনেকুৱা কিবা দিশ আপুনি দিব নেকি, কৈ যে এইখিনিৰ ওপৰত আৰু অধিক গুৰুত্ব চৰকাৰে দিব লাগিব, বা আপোনাৰ মনৰ কথা আছে যে এইখিনিৰ ওপৰত চৰকাৰে আৰু অধিক গুৰুত্ব দিলে আৰু ভাল হ'ব? চাওক, চৰকাৰে লাগতিয়ালখিনি কৰি আছে, যিমান কৰিব লাগে, ৰাস্তাই কওক, দলং কওক, নিবনুৱাৰ সমস্যাই কওক, পাব্লিকৰ আপোনাৰ যিকোনো দুখীয়া মানুহৰ আঁচনিকে কওক, আৰু এতিয়া ক্ৰমান্বয়ে চৰকাৰৰ যিবিলাক চাকৰিয়াল,
তেনেকুৱা ক্ষেত্ৰত কিছু কিছু পদক্ষেপ ল'লে সকলো পৰিয়াল সকাহ হ'ব বুলি মই ভাবোঁ আৰু আত্মবিশ্বাস তেনেকুৱা এটা ভাবিছোঁ। নাই তেনেকুৱা ক'বলগীয়া নাই, চৰকাৰে একাধিক্ৰমে কৰি আছে আৰু হেমন্ত চৰকাৰে কৰি থাকিব, অনাগত সময়ত আমি আশা আৰু বিশ্বাসেৰে বাট চাই থাকিলে হ'ল। ধন্যবাদ, মনৰ কথা একেবাৰে খুলি তেখেতে কৈছে। আমাৰ এই যি যাত্ৰা ইয়াত অব্যাহত আছে আৰু ফেৰীখনতে আমি যাত্ৰা কৰি আছোঁ উত্তৰ গুৱাহাটী অভিমুখে, ৰজা দুৱাৰঘাট আমি গৈ আছোঁ আৰু ইয়াত অকণমান যুৱচামৰ প্ৰতিনিধি আছে, তেওঁলোকৰ সৈতে অকণমান কথা পাতিম। কেনেকুৱা দেখিছে নিৰ্বাচনৰ এই গোটেই পৰিৱেশটো কেনেকুৱা দেখিছে? নিৰ্বাচনটো পৰিৱেশ মানে কি আৰু, নিৰ্বাচন আহে যায় তো আমাৰ দায়িত্ব হৈছে আমি ভোট দিব লাগে, ভাল প্ৰাৰ্থীক ভোট দিব লাগে। এতিয়া যুৱচামৰ প্ৰতিনিধি হিচাপে নিশ্চয়কৈ কিছু আশা আকাংক্ষা আছে যে চৰকাৰখন এনেকুৱা হ'লে আমাক এইখিনি সুবিধা কৰি দিব বা এনেকুৱা ধৰণৰ আমি আশা কৰোঁ, হয় হয় কিবা ক'বলৈ বিচাৰিব নেকি? ক'বলৈ মানে ডেভেলপটো লাগে আমাক, মানে আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ হ'লে, আমাৰ ঔদ্যোগিক ডেভেলপ হ'লে আমাৰ মানে ভাল হ'ব, যুৱচামৰ কাৰণে এমপ্লয়মেণ্টো বাঢ়িব আৰু আমাৰ ইণ্টাৰনেশ্যনেলিও আমাৰ বাঢ়িব লাগে, এক্সপৰ্টটো বাঢ়িব লাগে। তো ইণ্ডাষ্ট্ৰিয়েলি মানে ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন যেতিয়া বাঢ়িব তেতিয়া এক্সপৰ্টটো বাঢ়িব। ইণ্ডাষ্ট্ৰি এতিয়া কিছু কিছু ইণ্ডাষ্ট্ৰি আহি আছে আৰু আমি সেইখিনি পৰ্যাপ্ত হয়নে আৰু লাগে? চাওক, নৰ্থ ইষ্টত মানে কি হয়, আমাৰ ভৌগোলিক দিশৰ পৰা অলপমান মানে বাকী ঠাইতকৈ অলপ বেলেগতো, তো ইয়াত সিমানখিনি হোৱা নাই যিমানখিনি মানে সিফালে হৈছে আৰু। তো এতিয়াতো ছেমি কণ্ডাক্টৰ প্ৰজেক্ট এটা আহিছে টাটাৰ পৰা, তো আৰু আহিলে ভাল লাগে আৰু, আৰু আহিলে ভাল। এতিয়া চাকৰি বাকৰিৰ ক্ষেত্ৰত চৰকাৰে চাকৰিৰ কিছু, বিজেপিয়ে দাবী কৰে যে চাকৰি বহুত দিছে, আপুনি কৈছে যে ইণ্ডাষ্ট্ৰি আৰু লাগে, এতিয়া ইয়াৰ মাজতে কংগ্ৰেছে নিজৰ নিজৰ ইছ্যু লৈ আগবাঢ়ি আছে। এতিয়া গুৱাহাটীৰ এই যিবোৰ ইছ্যু, আপুনি নিশ্চয় গুৱাহাটীৰ ভোটাৰ, গুৱাহাটীৰ এই ইছ্যুবোৰে এইবোৰেই মূল ইছ্যু হ'ব নে আৰু কিছু ইছ্যুৱে গুৱাহাটীক চুই যায় বুলি ভাবে? চাওক, মেইন কথাটো হৈছে কি, যদি চৰকাৰে ডেভেলপমেণ্ট কৰে তো এমপ্লয়মেণ্টো দেখিছোঁৱেই, চৰকাৰৰ চাকৰি হৈছে অলৰেডি আৰু বহুত হ'ব বুলি আশা কৰোঁ। এতিয়া আমাৰ সময়ততো নহ'লেই বাৰু, এতিয়া হৈছে, ভাল লাগিছে, আমাৰ লগৰবিলাকে পাইছে কিছুমানে, তো চাকৰি হ'লে ভাল লাগে। আৰু প্ৰাইভেটৰ যিটো মানে ইণ্ডাষ্ট্ৰীৰ যিটো কথা কৈছে সেইটো, সেইখিনি আগবাঢ়ি গ'লে বাকীখিনিয়েও এমপ্লয়মেণ্ট পাব। এয়া ৰাইজৰ মনৰ কথা, ৰাইজৰ মনৰ বতৰা আৰু এইধৰণে ৰাইজে ভাবে আৰু আপোনাৰ মতত আমি চেষ্টা কৰি আছোঁ ৰাইজৰ সৈতে কথা পাতিবলৈ। আহি আহি প্ৰায় আমি ঘাট পাওঁহি, চাওঁচোন আৰু কাৰ লগত আমি কথা পাতোঁ আৰু উভতি যাওঁতেও যাত্ৰীসকলৰ সৈতে আমি এইধৰণে বাৰ্তালাপ কৰি যাওঁ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।